মৰমৰ ঠিকনাবোৰ। হৃদয়ৰ এখন মৰমৰ পৃথিৱীত আকুলভাৱে প্ৰাণ পায় তোমাৰ অনুভূতিবোৰে। মৰমবোৰে আমনি কৰে প্ৰতিটো মুহূৰ্তত। জোনাকৰ পোহৰত জ্বলি থকা তৰাৰ কাহিনীবোৰে কয় তোমাৰ কথা। বাৰে বাৰে চাবলৈ বিচৰা তোমাৰ মুখখনি যেন তৰাৰ দেশত চাবলৈ পাম। হেঁপাহৰ ৰাগীবোৰত অভিমানবোৰে বাৰে বাৰে দোলা দিয়ে মোৰ মনটো। পাহাৰৰ জুৰিটিৰ দৰে নিগৰি যোৱা আমাৰ মৰমবোৰ প্ৰাণ পাই উঠে দুটি মনত। এসাগৰ ভালপোৱাৰ আবেগত মতলীয়া দুটি মন। দুটি মন এটিত বিলীন হয় সময়ৰ গতিশীলতাত। কষ্ট হয় এটিৰ আনটোৰ অবিহনে। মৰমৰ ক্ষণবোৰ ইমান খন্তেকীয়া, সোনকালে শেষ হৈ যায়। ৰৈ যায় মাথো মৰমৰ চানেকিৰে সজা স্মৃতিবোৰ। কলিজাৰ কেঁচা ঘাৰ দৰে আৱৰি থকা মোৰ শুকান মৰমবোৰ নিমিষতে ধান বান হৈ পৰিব ধৰিছে। মৰমেৰে উমাল হোৱা প্ৰতিটো সময়, প্ৰতিটো মুহূৰ্ত হৈ পৰক জীপাল। বৰষুণৰ পানীৰে ধুই নিয়াৰ দৰে মৰমৰ কণিকাবোৰ নতুনকৈ জি উঠে তোমাৰ সুবাসত। সেন্দুৰীয়া আলি কেঁকুৰিৰ বাটত পৰশ পোৱা শ্যামল মনৰ সুন্দৰ শব্দৰ ভাষাবোৰ হৈ পৰে মৌন। মৌনতাই আৱৰা শুকান মনৰ দলিচাৰ প্ৰতিটো কোহে কোহে বৈ যায় প্ৰেমৰ এধানিমালা। হৃদয়ৰ অক্লান্ত আবেগ, হেঙুলীয়া আশাবোৰ, হেঁপাহৰ ভাৱনাবোৰ তোমাৰ নামতে বৈ যায়। বিশাল আকাশৰ শূন্যতাবোৰে প্ৰায়ে ক'ব খোজে তোমাৰ কথা। দুবৰি নিয়ৰৰ টোপালৰ মুকুতামণিবোৰ যেন জিলিকি উঠে মোৰ হৃদয়ত। বুকুত এসাগৰ সপোন তোমাক লৈ। সপোনবোৰে কেতিয়াবা দিঠকত আহিব বিচাৰিলেও যেন আহিব নিদিয়ে সীমাহীন সময়ে